নলবাৰীৰ সুৰাদেত ভয়ংকৰ পথ দুৰ্ঘটনা। ডাম্পাৰৰ খুন্দাত চূৰ্ণ বিচূৰ্ণ হোণ্ডাই i20 বাহন। কথমপি প্ৰাণৰক্ষা i20 বাহনৰ আৰোহী চন্দন নাথ নলবাৰীৰ পৰা বৰপেটা অভিমুখে গৈ থকা অৱস্থাত হোণ্ডাই i20 বাহনৰ পিছফালৰ পৰা তীব্ৰ জোৰে খুন্দিয়ায় ডাম্পাৰে। ডাম্পাৰখনৰ নম্বৰ AS16AC1665। আনহাতে i20 বাহনখনৰ নম্বৰ AS15L3381। এক্সিছ বেংকত এজ এ ৰিলেশ্যনশ্বিপ মেনেজাৰ হিচাপত চাকৰি কৰোঁ। তো মোৰ আজি নলবাৰীৰ বেংকত ডিউটি আছিলে। মই ডিউটি কৰি পেলাই মই বৰপেটা ৰোড মোৰ ঘৰমুৱা হৈ পেলাই মই গৈ আছিলোঁ। এইখিনি কি জেগাৰ নাম মানে পুৰাদিৰ এইখিনি মোক এখন ডাম্পাৰে মোৰ পিছফালৰ পৰা তীব্ৰ বেগত আহি পেলাই মোক গাড়ীখন খুন্দাই মোৰ গাড়ীখন উল্টা মোৱা কৰি থৈ গুচি যায়। আপোনাৰ কিবা হৈছে? তেওঁলোকে একো হোৱা নাই। মই এতিয়ালৈ বুজ পাই আছোঁ। পুৰত অলপ হেৰি দুখ পোৱা যেন মুখী হৈ আছে। কিন্তু ক্ষতিগ্ৰস্ত হৈছে। নলবাৰীৰ পৰা প্ৰণৱ জ্যোতি কলিতাৰ ৰিপৰ্ট, এনি ভাৰত 24। নমস্কাৰ, মই উৎপল দাস আৰু আপোনালোকে চাই আছে এনি ভাৰত। আৰু আপোনালোকক জনাবলৈ পাই মই বহুত সুখী হৈছোঁ যে আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধা জুবিন গাৰ্গৰ গীতসমূহৰ ভিত্তিত এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব' এনি ভাৰতে আয়োজন কৰিছে, জুবিনৰ গানে কি আনে। এই প্ৰথম ছিজনটোত অডিশ্যনছ আৰম্ভ হ'ব অগষ্টৰ পৰা অসমৰ বিভিন্ন জিলাত। গতিকে মই সমূহ কলাকুশলী, বিশেষকৈ যিসকল প্ৰতিভাশীল গায়ক গায়িকা আছে আমাৰ সমাজত, তেওঁলোকলৈ মই এটা আহ্বান জনাইছোঁ, তেওঁলোকে প্ৰস্তুত হওক এই ৰিয়েলিটি শ্ব'ৰ বাবে। আৰু তাৰিখটো হৈছে 15 আগষ্ট 2024 চন, এনি ভাৰতৰ অডিশ্যন, জুবিনৰ গানে কি আনে।